আপোনালোকৰ প্ৰিয় চেনেল কেৰিয়াৰ পইণ্ট আসামলৈ স্বাগতম জনাইছো। আজি মই আপোনালোকৰ লগত আলোচনা কৰিম নেশ্যনেল এডুকেশ্যন পলিচি 2020, যি নতুন শিক্ষানীতি আনিছে কেন্দ্ৰীয় চৰকাৰে। সেই কেন্দ্ৰীয় চৰকাৰে অনা শিক্ষানীতিৰ বিষয়ে আজি আলোচনা কৰিম। কি কি পৰিৱৰ্তন কৰিলে, কি কি নতুন বস্তু আনিব, কি কি পুৰণা বস্তু থাকিব, সকলোবিলাক মই আজি আলোচনা কৰিম। আশা কৰো ভিডিঅটো ভাল লাগিব আৰু সকলোৱে উপকৃত হ'ব। যদি ভিডিঅটো ভাল লাগে নিশ্চয় লাইক কৰিব আৰু চেনেলটো যদি সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰি ল'ব আৰু ফ্ৰেণ্ডছবিলাকৰ লগত শ্বেয়াৰ কৰিব। এতিয়া মই ফাৰ্ষ্ট ক'ব বিচাৰিছো, ৰিকনষ্ট্ৰাক্টিং স্কুল কাৰিকুলাম এণ্ড পেডাগজি ইন আ নিউ ডিজাইন, আপ টু হাই স্কুল লৈকে কেনেকৈ ডিজাইন কৰিছে, মই সেইটোৱে বিশেষকৈ আলোচনা কৰিব খুজিছো। কেনেকৈ ৰিকনষ্ট্ৰাকশ্যন কৰিছে কাৰিকুলামটো, দ্য কাৰিকুলাম এণ্ড পেডাগজিকেল ষ্ট্ৰাকচাৰ অফ দ্য স্কুল এডুকেশ্যন উইল বি ৰিকনফিগাৰ্ড টু make them responsive and relevant to the developmental needs and interest of learners at different stages of their development corresponding to the ages ranges of 3 to 8 years eta group banaise tar bisot 8 or pora 11 years eta group banaise tar bisot 11 or pora 14 years eta group banaise aru 14 or pora 18 years loike eta group banaise ei boyokhor student bilakor development or karone ei notun podokhep tu loise। The curricular and pedagogical structure and the curricular framework for school education will therefore be guided by এনেকুৱা ধৰণৰ পেটাৰ্ণ হ'ব, 5+3+3+4 এনেকুৱা ধৰণৰ পেটাৰ্ণ হ'ব, 5+3+3+4 এই ডিজাইনত আমাৰ এতিয়া কোৰ্চটো হ'ব। ফাৰ্ষ্টত দিছে 5 ইয়াৰ্ছৰ এটা কোৰ্চ, তাৰপিছত 3 ইয়াৰ্ছৰ মানে তিনিটা ক্লাছৰ এটা কোৰ্চ, পাঁচটা ক্লাছ, তিনিটা ক্লাছ, তিনিটা ক্লাছ আৰু চাৰিটা ক্লাছ এনেকৈ ভাগ কৰিছে আপ টু 12 লৈকে। ফাৰ্ষ্ট গ্ৰুপটোক কৈছে ফাউণ্ডেশ্যনেল কোৰ্চ যিটো কোৱা হয়। এই ফাউণ্ডেশ্যন কোৰ্চটোত কি কি থাকিব, 3 ইয়াৰ্ছ অফ প্ৰি স্কুল প্লাছ গ্ৰেড 1 এণ্ড 2 মানে প্লে, যিটোক আমি নাৰ্চাৰী, এল কে জি, ইউ কে জি বুলি কওঁ, প্ৰাক প্ৰাথমিক, প্ৰাথমিক এইবিলাক কোৱা হয় অসমীয়াত, অংকুৰণ, প্ৰাথমিক, প্ৰাক প্ৰাথমিক এইবিলাক, নাইবা নাৰ্চাৰী, এল কে জি, ইউ কে জি আৰু ক্লাছ 1-2 এই পাঁচটা ক্লাছ মিলাই ফাউণ্ডেশ্যনেল কোৰ্চটো বনাইছে। তাৰপিছত বনাইছে প্ৰিপাৰেটৰী, প্ৰিপাৰেটৰী বনাইছে 3ৰ পৰা গ্ৰেড 5 লৈকে, এইটো প্ৰিপাৰেটৰী ছেকশ্যন বনাইছে ক্লাছ 3, 4, 5 এই তিনিটা ক্লাছ লৈ। তাৰপিছত মিডিল বনাইছে, মিডিল ছেকশ্যনটো বনাইছে ক্লাছ 6ৰ পৰা ক্লাছ 8 লৈকে, মানে 6, 7, 8 এই তিনিটা লৈ মিডিল হৈছে। তাৰপিছত আমাৰ হাই স্কুল লেভেলত বনাইছে 4টা ক্লাছ লৈছে, ইয়াতে হাই স্কুলত গ্ৰেড 9-12, 9, 10, 11, 12 ইন টু ফেজেছ, দেট ইজ 9 এণ্ড 10 ইন দ্য ফাৰ্ষ্ট এণ্ড 11 এণ্ড 12 ইন দ্য ছেকেণ্ড ফেজ। এই দুটা ফেজত হাই স্কুলটোক ডিভাইড কৰিছে, উইথ এন অপশ্যন অফ এক্সিষ্টিং এট ক্লাছ 10 এণ্ড ৰিএণ্টাৰিং দ্য নেক্সট ফেজ। ক্লাছ 10ত গৈ এটা অপশ্যন ল'ব পাৰিব, কিন্তু এই 9ৰ পৰা 12 এই 4টা ছেকশ্যন, এই 4টা ছেকশ্যনে বেছি ইম্পৰ্টেণ্ট দিয়া হৈছে, হাই স্কুল ছেকশ্যন নাইবা ছেকেণ্ডাৰী ছেকশ্যনটোত বেছি ইম্পৰ্টেঞ্চ দিয়া হৈছে, এইকাৰণে দিয়া হৈছে এতিয়াৰ পৰা আৰু মেট্ৰিক পৰীক্ষা নাথাকে। 9ৰ পৰা 12লৈকে এই 4টা ক্লাছ 8টা ছেমিষ্টাৰত ডিভাইড কৰিছে, ছেমিষ্টাৰ মানে ছমাহৰ মূৰে মূৰে এটা পৰীক্ষা হ'ব, যেনেকুৱা কলেজবিলাকত বৰ্তমান হৈ আছে তেনেকুৱা কলেজবিলাকৰ দৰে ছেমিষ্টাৰত পৰীক্ষা হ'ব, 6টা মাহৰ মূৰে মূৰে, 6 মাহৰ মূৰে মূৰে এটাকৈ এক্সাম হ'ব। এতিয়াৰ পৰা আৰু মেট্ৰিক পৰীক্ষা নাথাকে, 2021ৰ পৰা 30ৰ ভিতৰত এইটো কোৰ্চ কমপ্লিট মানে ডিজাইন কৰা হ'ব, গতিকে মেট্ৰিকটো উঠি যাব ডাইৰেক্ট। 9ৰ দুটা এক্সাম দিব লাগিব, ফাৰ্ষ্ট ছেমিষ্টাৰ, ছেকেণ্ড ছেমিষ্টাৰ, 10ত দুটা, 3rd, 4th এনেকৈ 8টা সেমিস্টার পাস করিলে ক্লাস 12 পাস হয়ে যাব। নিউ এডুকেশন পলিসি হাইলাইটস আউটকামস অফ এনইপি 2020, ইউনিভার্সালাইজেশন অফ ইসিসিই টু সেকেন্ডারি এডুকেশন বাই 2030 এলাইনিং উইথ SDG4, 2030ৰ ভিতৰত আমাৰ কমপ্লিট কৰিব, এইটো ষ্টাৰ্ট হ'ব 2021 আৰু কমপ্লিট হ'ব 2030, এটেইনিং ফাউণ্ডেশ্যনেল লাৰ্নিং এণ্ড নিউমেৰিকি স্কিলছ থ্ৰু নেশ্যনেল মিছন বাই 2025, এইটো ফাউণ্ডেশ্যনেল যিটো লাৰ্নিং এণ্ড নিউমেৰিকেলি স্কিল ডেভেলপমেণ্ট কৰিব, 100% জি আৰ ইন প্ৰি স্কুল টু ছেকেণ্ডাৰী লেভেল বাই 2030, ব্ৰিং বেক 2 ক্ৰ'ৰ আউট অফ স্কুল চিলড্ৰেন, এইবিলাক মানে পলিচি লৈছে, এইবিলাকৰ ভিতৰত কমপ্লিট কৰিব, হাইলাইট কৰিছে এইবিলাক, 2 ক্ৰ'ৰ ড্ৰপ আউট হোৱা ষ্টুডেণ্টবিলাকক স্কুললৈ বেক কৰিব, টিচাৰ্ছ টু বি প্ৰিপেয়াৰ্ড ফৰ এছেচমেণ্ট ৰিফৰ্ম বাই 2023 এনেকৈ এইবিলাক লৈছে। তাৰপিছত মেজৰ ৰিফৰ্ম ইন স্কুল এডুকেশ্যন, স্কুল এডুকেশ্যন মানে আপ টু 12 লৈকে কি কি লৈছে, বোৰ্ড এক্সামছ উইল বি ল' ষ্টেটছ এণ্ড টেষ্ট 12 নলেজ ইনষ্টেড অফ ৰোট লাৰ্ণিং, মানে আমি মুখস্থ বিদ্যাতকৈ আমাৰ স্কিলটোৰ ওপৰত বেছি গুৰুত্ব দিছে, যে বোৰ্ডত আমি মুখস্থ কৰি গ'লো, পৰীক্ষাত লিখিলো, ভাল মাৰ্ক পাই আহিলো, সেইটোতকৈ আমাৰ
नॉलेज बेस मार्किंग करा हबो मदर टंग टू बी मीडियम ऑफ इंस्ट्रक्शन टिल फिफ्थ ग्रेड क्लास फाइव लैके मदर टंग टू कम्पलसरी कर दिया जी स्टेटर जी मदर टंग है कम्पलसरी कर दिया फाइव लैके पढ़ लगे आम एसामिज पढ़ लगे फाइव लैके रिपोर्ट कार्ड्स विल बी कम्प्रिहेंसिव रिपोर्ट ऑन स्किल्स एंड कैपेबिलिटीज इंस्टेड ऑफ जस्ट मार्क्स एंड स्टेटमेंट्स नेशनल मिशन टू फोकस ऑन बेसिक लिटरेसी एंड बेसिक न्यूमेरेसी मेजर चेंजेस इन द पेडागॉजिकल स्ट्रक्चर ऑफ करिकुलम विथ नो रिजिड सेपरेशन बिटवीन स्ट्रीम्स साइंस आर्ट्स एबिलाकर माजत डिफरेंस इमान एटा नाथाकिबो ऑल सेपरेशंस बिटवीन वोकेशनल एंड एकेडमिक एंड करिकुलर एंड एक्सट्रा करिकुलर विल ऑल्सो बी रिमूव्ड All separation between vocational and academic and curricular and extracurricular will also remove. New national curriculum framework for ECE school teachers and adult education. Medium of instruction till at least grade 5 and preferably till grade 8 and beyond in home language, mother tongue, regional language. 360 degree holistic progress cards of child. Tracking student progress for achieving learning outcomes. National Assessment Center PADAC NTA to offer common entrance exam for admission to HEI higher educational institute blackboard NTA a common entrance exam patibo National Professional Standards for teachers NPST teacher bilakor karone book promotion policy and digital libraries ei bilak modify koribo reform koribo ei bilak universalization of early childhood care foundation ECCE etu universalization koribo National Mission on Foundational Literacy and Numeracy 5+3+3+4 curricular and pedagogical structure এইটোই মেইন হয় আমার তারপর কারিকুলাম টু ইন্টিগ্রেট 21st সেঞ্চুরি স্কিলস ম্যাথমেটিক্যাল থিংকিং এন্ড সায়েন্টিফিক টেম্পার নো রিজিড সেপারেশন বিটুইন আর্টস এন্ড সায়েন্সেস বিটুইন কারিকুলার এন্ড এক্সট্রা কারিকুলার অ্যাক্টিভিটিস বিটুইন ভোকেশনাল এন্ড একাডেমিক স্ট্রিম education of gifted children gender inclusion fund এইবিলাক রিফর্ম করিব vocational integration from class 6 onwards the major reforms higher educationত কি করিব 50% gross enrollment ratio GER by 2035 holistic and multidisciplinary education flexibility of subjects multiple entry or exit UG program 3 পৰা 4 years করিব PG program 1 or 2 years ago, integrated 5 years bachelor's or master degree, MPhil to be discontinued, MPhil to discontinue kori dibo, credit transfer and academic bank credits, higher educational institutes, research, intensive teaching, intensive universities and autonomous degree, granting college, model multidisciplinary education and research university, aru sobotkoi dangor decision eta loise, the cabinet has to accept the proposal of changing name of MHRD, Ministry of Human Resource Development, eitu education ministry etia namere jana jabo, etia aru MHRD nathake education ministry, enekoi reform koribo bisarise, notun shikshaniti tu enekua dhoronor hobo, mainly amar hobo 5+3+3+4 That means 5 preparatory hobo inita nursery kg lkg ukg class 1 2 tar bisot preparatory section hobo etu foundational goal 5 years or preparatory 3 years or 3 4 5 aru middle hobo 6 7 8 aru high school or secondary section not hobo 9 or 12 loike 9 or 12 loike semester type or exam pattern hobo etia kor aru matric na thake enekoi notun policy tu anise গতিকে ফাইনেল এতিয়া কি ধৰণৰ ইমপ্লিমেন্ট কৰে পিছতহে গম পোৱা যাব আশা কৰোঁ ভিডিঅ'টো ভাল লাগিছে যদি ভিডিঅ'টো ভাল লাগিছে নিশ্চয় লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰিব ল'ব থেংক ইউ